ভাৰতৰ এগৰাকী বিখ্যাত চাইল্ড ডেন্সাৰৰ কথাৰে আজিৰ ভিডিঅ'টো এই ভিডিঅ'টো যে কৰিবলৈ লৈছোঁ, এক মানে কি হয়, এক আনন্দ হয়, মানে হেঁচা মাৰি ধৰিছে মোৰ বুকু, এইকাৰণে আনন্দ। সেই ডান্সাৰগৰাকীৰ ঘৰ আমাৰ অসমত। ফ্ৰৰিণা গগৈ আপোন পেগুৰ উপৰিও মই যাৰ কথা ক'ব খুজিছোঁ, তেওঁ গুঞ্জন সিনহা। জানো আপোনালোকৰ মনত পৰিছে গুঞ্জন সিনহা, যে ডান্স দিয়ানী ডিডি থ্ৰীত যোৱা বছৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু আছিল আমাৰ মৰমৰ গুঞ্জন সিনহা। মানে যিকোনো কথা ইমান ইমান ধুনীয়াকৈ এষ্টাব্লিছ কৰি দিয়ে, আৰু ইমান মানে কি হয়, ইমান কমেডি কৰে কাৰোবাৰবিলাকত ডান্সৰ বাহিৰত। ডান্সাৰসকলৰ কিছু কিছু নিজস্ব ষ্টেপ থাকে, ফ্লৰিনাৰো আছে, মাচুম নাৰ্জাৰীৰো আছিলে আৰু গুঞ্জনৰো আছিলে। গুঞ্জনৰ সেই বিশেষ ষ্টেপটোৱে হ'ল হুক ষ্টেপ। এই এনেকৈ পূৰা এই যিটো হুক ষ্টেপ, আমি ডান্স কৰিব নাজানো, কিন্তু এই যে হুক ষ্টেপটো গুঞ্জনৰ মাজেৰে গোটেই ভাৰতবৰ্ষত মানে ইমান ইমান জনপ্ৰিয় হৈ গৈছিলে। গুঞ্জনক সেই হুক ষ্টেপটো জনপ্ৰিয় কৰি দিলে, আৰু বিশেষকৈ সেই যে হুক ষ্টেপটো বহুত চেলিব্ৰিটিয়ে কপি কৰিছিলে, এই কথাটো গুঞ্জনে নিজৰ ভিডিঅ'ত সুন্দৰকৈ কৈছে যে মোৰ যিটো হুক ষ্টেপ যে বিখ্যাত বিখ্যাত চেলিব্ৰিটিসকলে কপি কৰিছিলে আৰু ইমান ধুনীয়াকৈ হাঁহি কয়। সেই সময়ত ডিডি থ্ৰীত গুঞ্জনৰ আগৰ ডাল দুটা সৰিছিলে, কিন্তু গুঞ্জন এতিয়া ডাঙৰ হ'ল, বিশেষ ডাঙৰ নহয়, তেতিয়া ছয় বছৰ আছিলে, আজি সাত বছৰ হ'ল। গতিকে সেই যে ডাল দুটা আহিছে, গতিকে গুঞ্জনক অলপ বেলেগ লগা হৈছে, কিন্তু গুঞ্জন ইমান স্মাৰ্ট আৰু গুঞ্জনৰ ব্ৰাইট ফিউচাৰ আছে। এইকাৰণে ব্ৰাইট ফিউচাৰ থকা বুলি কৈছোঁ, কোনো ধৰণৰ ভয় নকৰে যেতিয়া তেওঁৰ মানে ডান্স কৰে, যি কিমান ডাঙৰ বিচাৰক আছে সেই ডাঙৰ কথা নহয়। গুঞ্জনৰ যিটো আত্মবিশ্বাসৰ যিটো লেভেল মানে সাংঘাতিক আৰু। গতিকে সেই গুঞ্জনে কৈছে যে মানে তেওঁৰ এটা সুন্দৰ শ্ব' আহি আছে, জলক দিখলা যা, 10 নম্বৰ ছিজন হ'ব। গুঞ্জনে কৈছে যে তেওঁ তাৰমানে কি সদায়তো নাচো নাচোকৈ থাকে গুঞ্জনে, তেওঁ বৰ হেলাৰেঙে কৈছে, খুব হেঁপাহেৰে কৈছে যে জলক দিখলা যা আহি আছে, মই তাত মানে কি পাৰফৰ্মেঞ্চ কৰিবলৈ গৈ আছোঁ। গতিকে বৰ ভাল লাগিছে যে ডান্স দিৱানৰ পিছত মানে গুঞ্জনক আমি বহুদিন চাবলৈ পৰা নাই, গতিকে গুঞ্জনক আমি চাবলৈ পাম। গতিকে গুঞ্জনৰ যিটো মানে কি প্ৰতিভা আৰু প্ৰতিভাৰ যিটো উচ্চতা, তেওঁ বহুত অসুখাবলৈ যাব, আৰু তেওঁ নেশ্যনেল লেভেল নহয়, তেওঁ ইণ্টাৰনেশ্যনেল লেভেলৰ এগৰাকী ষ্টাৰ হ'বগৈ ইন ফিউচাৰ। সেইকাৰণে মই এইকাৰণে ক'ব, তেওঁৰ যিটো ডান্সৰ যিবিলাক কাৰবাৰ, যিটো ইলাষ্টিচিটি আৰু যিটো মানে কোনো ধৰণৰ কোনো ভাগৰ নালাগে, ইমান কণমণি ছোৱালীজনী কোনো ভাগৰ নালাগে। গতিকে যিটো মানে আত্মবিশ্বাসৰ লেভেল, মই সদায় আশা কৰোঁ যে গুঞ্জনে অসমৰ নাম ভাৰতবৰ্ষৰ উপৰিও বিশ্বত মানে কি জিলিকাই তোলক। গুঞ্জনৰ সুস্বাস্থ্য কামনা কৰি ভিডিঅ'টো এইখিনিতে সামৰণি।